মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই শেয়ার কৰিম আপোনালোকৰ লগত এই কাপোৰযোৰ আপোনালোকে ভিডিওটো একেবাৰে হেকলৈকে চাব আৰু যদি ভাল পায় লাইক কমেন্ট কৰি দিব আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিও মোৰ চেনেল তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু তেতিয়া আপোনালোকে এনেকুৱা হাতৰ কামৰ ভিডিওবিলাক পাই থাকিব ঠিক আছে আৰু কি কম চাব ভিডিওটো শেষৰ কাৰণে কাৰণ আজি ভিডিঅ'টোত মই দেখুৱাম দুটা ধৰণৰ প্ৰিণ্টিং এটা হৈছে ব্লক প্ৰিণ্ট এটা ফেব্ৰিক প্ৰিণ্টিং কৰিম আৰু চাদৰৰ যিটো আচল হয় এই আচলৰ ডিজাইনটো মই আগতে এটা ভিডিঅ'ত মই অলৰেডি কৰি থৈছোঁ ঠিক আছে বলক তেতিয়াহ'লে কাম আৰম্ভ কৰি দিওঁ এতিয়া চক ফ্ৰেণ্ডছ প্ৰথমতে মই ব্লক প্ৰিণ্টিং কাৰণে ৰেডি কৰি লৈছোঁ টেবুলখন আৰু ইয়াৰ কাৰণে প্ৰথমতে মই এখন বেডশ্বীট পাৰি লৈছোঁ এখন আৰু তাৰপিছতে ইয়াৰ ওপৰত মই মেইন ফেব্ৰিকটো পাৰিম ইয়াত আপোনালোকে কোনো ধৰণৰ বেড বিছনাৰ ওপৰত বা মাটিত থৈ পেলাই নকৰিব এতিয়া মই লৈছোঁ এটুকুৰা স্ক্ৰাব আৰু এখন ফ'ম চিটো ল'ব পৰা যায় এতিয়া কালাৰখিনি মই প্ৰথমতে ফ'ম চিটখনত ঢালি লৈছোঁ আৰু এইখিনি কৰোঁতে ফ'ম চিটখন বৰ বেছি ডাঙৰ চাইজত নাকাটিব নহ'লে কালাৰখিনি মিছাকৈ ইয়াত শুকাই পেলাই নষ্ট হৈ যায় ব্লকৰ যিটো চাইজ হয় সেই তাতকৈ অলপমান বেছি ল'লেই হ'ল এইধৰণে চাওক এতিয়া মই প্ৰথমতে এখন বেয়া কাপোৰত ট্ৰাই কৰি চাইছোঁ আৰু তাৰপিছতে যিটো মেইন ফেব্ৰিক হয় সেই মেইন ফেব্ৰিকত মই কৰি চাইছোঁ এতিয়া চাওক ফ্ৰেণ্ড যেতিয়া ব্লকটো আমি উঠাম ব্লকটো এনেকৈ ছাইড কৰি পেলাই নুঠাব যেতিয়াই ব্লকটো উঠাবলগীয়া হয় ওপৰলৈ ডাইৰেক্ট কৰি পেলাই উঠাব নহ'লে এই ছাইডত লাগি থকা কালাৰখিনি ব্লকৰ ছাইডত যিখিনি কালাৰ লাগি থাকে সেই কালাৰখিনি আপোনাৰ মেইন ফেব্ৰিকত লাগি যাব এইধৰণে চাওক লাহেকৈ থ'ব তাৰপিছতে অলপমান জোৰ দিব আৰু লাহেকৈ ব্লকটো উঠাই দিব এতিয়া বৰ্ডাৰটো আৰু অলপমান হাইলাইট হ'বৰ কাৰণে মই ইয়াত দিছোঁ আউটলাইনাৰ এইটো মই য়েল্ল' কালাৰ কৰিছোঁ আপোনালোকে ইয়াত চাগে দেখিবলৈ আপোনালোকৰ কালাৰটো পাতলা নিচিনা লাগিছে কিন্তু ইমান পাতলা হোৱা নাই এতিয়া মই অন্য এখন ফ'ম চিটত লৈছোঁ য়েল্ল' কালাৰ আৰু ইয়াতে মই মিক্স কৰিম ক্ৰিমছন কালাৰ এই দুটা কালাৰ মই ভালদৰে মিক্স কৰি ল'ম এতিয়া মই এটা গোল ডিজাইন ব্যৱহাৰ কৰিছোঁ এইটো চাওক ব্লকটো গোল শ্বেপৰ হয় ব্লকটো লাহেকৈ বহালোঁ অলপমান জোৰ দিলোঁ আৰু একেবাৰে চিধা ওপৰলৈ কৰি পেলাই মই ব্লকটো উঠাই দিলোঁ চাওক কি ধুনীয়াকৈ ক্লিয়াৰ আহিছে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু মই শেষত আপোনালোকক জনাম যে ইয়াৰ ছিক্ৰেট কি ইমান ধুনীয়াকৈ কেনেকৈ আপুনি এটা ধুনীয়া ব্লক প্ৰিণ্ট পাব পাৰে য'ত কোনো আপুনি কমপ্লেইন কৰিব নোৱাৰে যে মোৰ কালাৰ বেছি লাগিব ইয়াত বেছি কালাৰ ধৰে ভালকৈ ধৰা নাই কালাৰ এনেকুৱা ধৰণৰ কোনো কমপ্লেইন নোপোৱাকৈ আপুনি এটা ধুনীয়া ব্লক প্ৰিণ্ট কেনেকৈ পাব পাৰে আজি মই আপোনালোকক ছিক্ৰেটটো ক'ম আপোনালোকে চাই থাককচোন এতিয়া মই যিখিনি চাদৰখনৰ যিটো ফ্ৰণ্ট ছাইড হ'ব সেই ফ্ৰণ্ট ছাইডত মই এনেকুৱা দুটা ডাঙৰ ডিজাইন দিম এই ডাঙৰ ডিজাইনটোৰ এই চেণ্টাৰ পাৰ্টটোত মই কৰিছোঁ গল্ডেন য়েল্ল' কালাৰ স্পাৰ্কলিং কালাৰ হয় এইটো এতিয়া চাওক ফ্ৰেণ্ডছ মই লৈছোঁ ক্ৰিমছন কালাৰ আৰু এই ক্ৰিমছন কালাৰৰ সহায়ত মই এই এনেদৰে আউটলাইনটো কৰি দিছোঁ ইয়াত মই অকল আউটলাইনটোহে কৰিম ইয়াৰ কালাৰ ভিতৰতখিনি মই ফিল নকৰোঁ কেনেকুৱা লাগিছে আপোনালোকে এই ডিজাইনটো জনাবচোন চাওক ফ্ৰেণ্ডছ মই লৈছোঁ এটা লাইট কালাৰ এইটো হৈছে ফ্লেষ্টিন কালাৰ আৰু এইটো কালাৰ দিয়াৰ কাৰণে মোৰ কাপোৰযোৰৰ উজ্জ্বলতাটো বাঢ়ি গৈছে এই ডিজাইনটো আপোনালোকে মন কৰিছেনে বাৰু চাওকচোন আৰু ইয়াৰ কাৰণে মই লৈছোঁ এডাল ফ্লেট ব্ৰাছ এইডাল হৈছে 2 নম্বৰ ফ্লেট ব্ৰাছ আৰু এইডালৰ সহায়তে মই গোটেই ভিতৰত এটা পেটাৰ্ণ বনাই দিলোঁ
এতিয়া এখন হৈছে সক ফ্রেন্স এখন হৈছে মেখেলাখন আৰু মেখেলাখনত মই এই ধৰণে ব্লক প্ৰিন্টিংই কৰিছো ইয়াত খালি মই এটা ট্ৰায়াঙ্গুলাৰ শেপ দিছো গুটে মেখেলাখনৰ ফ্ৰন্ট সাইডটোত আৰু ইয়াত মই ব্যৱহাৰ কৰিছো হে সার্কেল ডিজাইনটো আপোনালোকে দেখিছে আৰু ইয়াত মই ক্রিমসন আৰু হালধীয়া ৰং যেটো আগতে মিক্স কৰি থৈছিলোঁ হে দুটা কালৰে মিক্স কৰিছো সকসুন ফ্ৰেন্ডছ এই মেখেলাখনত মই যিখিনি ব্লক প্ৰিন্ট কৰিছো একেবাৰে সহজ মানে কোনো কালাৰৰ কালাৰ নধৰা ক'ৰবাত কালাৰ লগা নাই এনেকুৱা হোৱা নাই গোটেইখিনিত সমানেই কালাৰ লাগিছে আৰু কোনো এটা ব্লক মই যিমানখিনি কৰিলোঁ বেয়া নাই পোৱা এতিয়া মই তাৰ চিক্ৰেটটো কৈছোঁ এইখিনিয়ে হৈছে তাৰ চিক্ৰেট এইটো হৈছে তেল আৰু এই অইলখিনিত মই এক ৰাতি ডিপ কৰি থৈ দিছোঁ যিদিনাখন কৰিব আপোনালোকে তাৰ আগদিনাখন এনেধৰণে আপোনালোকে এই ব্লককেইটা তেলত ডুবাই পেলাই থৈ দিব ইয়াত আপোনালোকে যিকোনো ধৰণৰ ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে এই ধৰণে মই গোটেই ৰাতি থৈ দিছোঁ আৰু পিছদিনাখন যেতিয়া আপোনালোকে কৰা সময় হ'ব সেই পেইণ্টিংটো কৰাৰ আগত আপোনালোকে যিকোনো এখন কাগজ কাপোৰ বা এনেকুৱা টিছু পেপাৰৰ সহায়ত ভালকৈ টুকি ল'ব কৰাৰ সময়ত কিন্তু তেলখিনি থাকিব নালাগে এয়া চক ফ্ৰেণ্ডছ এয়া মই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত মোৰ কেইটুকুৰামান ব্লগছ এইখিনি মই অনলাইন কিনা আছিলে আপোনালোকে যিকোনো অনলাইন ছাইটত গৈ পেলাই কিনিব পাৰিব এনেকুৱা ধৰণৰ ব্লগ এনেকুৱা ছেটতো পোৱা যায় আৰু ছিংগল পিচকেও কিনিব পোৱা যায় এনিমেলছ ছেপতো কিনিব পৰা যায় বৰ্ডাৰ ডিজাইনো পোৱা যাব আপোনালোকে যদি ইচ্ছা কৰে কিনিব পাৰে এনেকুৱা ধৰণৰ কাঠৰ টুকুৰা আৰু এইযোৰ হৈছে মোৰ আজি ফেব্ৰিক পেইণ্টিং আৰু ব্লক প্ৰিণ্টিঙৰ ফাইনেল লুক আপোনালোকে জনাব কেনেকুৱা লাগিছে আজিৰ এই মেখেলা চাদৰ ডিজাইনটো আকৌ যদি আজি ভিডিঅ'টো অলপমানো ভাল লাগিলে বা অকণমানো কিবা এটা শিকিবলৈ পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকক সুস্থ থাকক নমস্কাৰ